তো হাই হ্যালো, নমস্কার বন্ধু বান্ধৱীসকল, আকৌ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আমাৰ কলেজৰ পৰা, মই যোনখন কলেজত পঢ়োঁ তাৰ পৰা আৰম্ভ কৰিছোঁ। আজি ভিডিঅ'টো বনোৱা কাৰণটো হ'ল, মোক বহুতে মই ঢোল বজোৱা ভিডিঅ'টোত কমেণ্ট কৰিছিলে যে মই ঢোল ক'ত বনাওঁ, ঢোল তুমি অসিন্দাৰ পৰা লৈছা নেকি, তাৰপিছত কিমান টকাৰ চাৱনি কৰা, মানে এনেকুৱা ধৰণৰ কমেণ্ট আহিছিল আৰু। সেইটো কাৰণে ভাবিলোঁ এটা ভিডিঅ' বনাইতো, তো ভিডিঅ'টো বনাই দিছোঁ। আমাৰ দীপু দা আছে এইফালে, চাই থাকিব, অকণমান মানে মৰম দিব আপোনালোকে, চাই থাকিব আৰু এনেকৈ ছাবস্ক্ৰাইব কৰি দিব যদি নতুনকৈ চাইছে, চেনেলটো এনেকৈ আগুৱাই লৈ গৈ থাকিব, তেতিয়া আমি এনেকুৱা ধুনীয়া ধুনীয়া অভিয়া ভিডিঅ'বোৰ দি থাকিব, লগত আমিও থাকিম বন্ধু হিচাপে। তাকে আমাৰ দীপুৰো এটা ধুনীয়া চেনেল আছে, সিও ধুনীয়া ধুনীয়া ভিডিঅ' আপলোড কৰে, ব্লগ চেনেল, মই ডেছক্ৰিপশ্যনত লিংকটো ধুনীয়াকৈ দি দিম, দীপু শইকীয়া অফিচিয়েল বুলি আছে ন দীপু। তো আমাৰ এইফালে আমাৰ ৰকিম দা আছে, আমাৰ ৰকি দা, আমাৰ মৰমৰ চেনিৰামটো আছে এইফালে, গজব বিজ্যোতি। তো মানে কথাটো আছিলে, মই কমেণ্টকেইটা পাই মানে ভিডিঅ' এটা বনাই দিওঁ বুলি ভাবিলোঁ, একদম নৰ্মেলকৈ আৰু, ভুল ভ্ৰান্তি হ'ব পাৰে দেই, মানে কাৰণ যিহেতু ব্লগ বনোৱাত এনেকৈ এক্সপিৰিয়েঞ্চ নাই বুলি ক'ব লাগিব। তো মানে মই ভাবিছিলোঁ ঘৰৰ পৰাই ভিডিঅ'টো বনাই আহিম, মানে পাহৰণিতে থাকিলে তেনেকৈ, তাৰপিছত কলেজ আহি পালোঁহি, তাৰপিছত দীপুৱে মানে এই মোবাইলটো নতুন লৈছে মানে, তো আজি মোবাইলটো আনবক্সিং কৰিছে আহি, তাৰপিছত কেমেৰাটো চালোঁ, তাৰপিছত তেতিয়াই ঘপককৈ মনত পৰি গ'ল মানে যে মই এই ব্লগছ এটা বনাব লাগিছিলে তেনেকৈ, তাৰপিছত মই ষ্টাৰ্ট কৰিলোঁ মানে, তেনেকৈ মনত পৰি গ'ল কথাটো। তাৰপিছত এতিয়া আৰু বাকীখিনি চাই থাকক, মই বাকী দেখুৱাম যে মই ক'ৰ পৰা ঢোল লওঁ, কেনেকৈ কিমান টকা দি লওঁ, কিমান চাৱনি। আজি মানে আৰু এটা মোৰ ঢোল গৈ আছে, এতিয়া ঘৰলৈ যাব আজি নতুন আলহী, তাকে ঢোলটো দেখুৱাম আপোনালোকক, মই আগৰ নিচিনা চাৱনি পাইছোঁনে নাই, বা মোৰ নাম গ'লে মোৰ কথা কৈ পেলাই আপোনালোকে ডিছকাউণ্ট ল'ব পাৰেনে নোৱাৰে যদি ভৱিষ্যতে ঢোল কেতিয়াবা কিনে। তো সকলো দেখুৱাম, দোকানখন বহুত ভাল হয় মানে, মই বহুত জেগাত ঢোল বনালোঁ কিন্তু এনেকুৱা ঢোল মানে মই এনেকুৱা চাৱনি পোৱা নাই আচলতে, সঁচা কথা ক'বলৈ গ'লে এতিয়ালৈকে পোৱা নাই, কিন্তু আছে বহুত ভাল ভাল মুচি আছে তেনেকুৱা অসমত, কিন্তু আমাৰ এডোখৰ জেগাত মানে তেওঁ বেষ্ট বুলি চবৰে মুখতো শুনো, ময়ো পাইছোঁ ন এতিয়া মানে বনাই পেলাই। তো মই আজি নতুন ঢোলটো দেখুৱাম আপোনালোকক, তাৰপিছত বজাইও দেখুৱাম কেনেকুৱা হৈছে কি কথা, আপোনালোকে নিজে কমেণ্ট কৰি জনাব। তাৰপিছত আমি এতিয়া আহিছিলোঁ পৰীক্ষা দিবলৈ, আজি আমাৰ লাষ্ট এক্সাম আছে, তো এইফালে প্ৰেক্টিছো চলি আছে, তাৰ সমান্তৰালভাৱে এক্সামো চলি আছে, তো আজি আমাৰ শেষ হ'ব আৰু, তাৰপিছত ধুনীয়াকৈ তাৰপিছত হ'ব আৰু, আমি এক্সামটো দি পেলাই দোকানলৈ যাম, ধুনীয়াকৈ দোকানত গৈ পেলাই দেখুৱাম, খাম ঘণ্টি বাজি গ'ল, এইফালে আমাৰ দীপু আছে, আমি এতিয়া ধুনীয়াকৈ বহি ল'মগে, এক্সাম তো দি ল'মগে, তাৰপিছত সকলো দেখুৱাম আৰু ধুনীয়াকৈ ন দীপু। এতিয়া আমি ভিডিঅ'টো বনাবলৈ আচলতে পিছফালে আহিছিলোঁ, আগফালে বহুত হাল্লা হয়, আপোনালোকে চাই থাকক অভি চেনেলটোৰ জৰিয়তে, অভিক মৰম দি থাকক, খুব ধুনীয়া ঢোল বজায় ই, আৰু আপোনালোকে মৰম দি থাকক, তেতিয়া আগুৱাই যাবলৈ আমি ধৰক লগত ময়ো আছোঁ, এনেকৈ আমি আপোনালোকে সহায় কৰিলে আমি আগবাঢ়ি যাবলৈ আমি নিজকে সাহস গোটাব পাৰোঁ, গতিকে মানুহে মানুহৰ বাবে, গতিকে মানুহে মানুহৰ বাবে নকৰিলে কোনে কৰিব, তো এতিয়া ব'লক আমি ভিডিঅ' আমি পৰীক্ষা দি লওঁ, তাৰপিছত পৰীক্ষা দিয়াৰ পিছত আমি আৰু অকণমান আপোনালোকক এণ্টাৰটেইনমেণ্টৰ ক্ষেত্ৰখনলৈ অকণমান মানে লৈ যাম, তো পৰীক্ষাটো আমি দি লওঁ, ঠিক আছে, আপোনালোকে চাই থাকক, বাই বাই, অলপ দেৰি কাৰণে আমাৰ এইফালে প্ৰিপাৰেশ্যন চলি আছে,
আমার পুরো মন্দির বহি আছে, মোবাইল সবাই ধুনিয়া বহি আছে, মানে গাধ আছো একটু সেমিস্টারত যলেজ এটেন্ড আহিয়ে নাই এখেতে কিনা ভাবিছে আমি এটা পরীক্ষা বহি গলো, পরীক্ষাটা দিলো, তারপর বাকি ভিডিও চলাই নিম ধুনিয়াকে। এফালে আমার জুবিনা আছে, অস্মিতা আছে, নিকিতা আছে, সব সকল প্রিপারেশন চলাই আছে আর পরীক্ষার কারণে ধুনিয়াকে। তো বাই বাই, এটা পিছত ভিডিও চাই যাব, স্কিপ করব। 2000 years later. তো গাইস, আমি এটা পরীক্ষা দি উলাই আহিলো, সব ফাটা ফাটি। তো এটা যেটো কারণে ভিডিওটো বনাইছিল, এখানে সময় পাই গেছে, এটা মই গৈ আছো। আমার বিদ্যাসের পরীক্ষা কেন হল? ভাল আজি সবাই ভাল আছে, পুরা চান্স দিছে বাইদেউ। হব তেতিয়া একদম গৈ পেলাই দোকানত লগ পাই আছো। বাই বাই, বাই বাই, বাই বাই, এটি যায়গে বোলে গৈ আছো দোকানলৈ। আমাৰ এফালে পেটিং আছে, ধুনিয়াকৈ এতিয়া ঢোলটো বনাই থৈছেনে নাই বনোৱা, বনাই দিব সেইখিনি নাজানো, এতিয়া গ'লেহে আমি গম পাম। চাই দিব ভিডিঅ'টো। A few moments later. তো গাইছ, আমি দোকানখন পাওঁ পাওঁ হৈ গ'লো। মালিক নাই চাগে, গৌতম দা নানি, গৌতম দা, তো আমার মিস্ত্রীজন নাই, ভাত খাবলে গেছে, মোৰ ঢোলটো হ'ব, এইটো এইটো ঢোল এতিয়ালৈকে বৰ্তি লগোৱাই নাই, আহি পেলাই লগাই দিবহিয়ে, আপোনালোকে ধুনীয়াকৈ চাব পাৰিব, কথা নাই মানে আমাৰ এইফালে ডাঙৰীয়া প্ৰতিম। One eternity later. তো দাদাজন অহালৈকে অকণমান ৰখিব লাগিব, তো ইষ্টিং এটা কিনি ল'লোঁ, খাই লওঁ, তাৰপিছত অকণ বহিবতো লাগিবই আৰু, উপায় নাই, ধুনীয়াকৈ ঢোলটো বনাব, তাৰপিছত চাই থাকিম আৰু আপোনালোককো দেখুৱাম, তাৰপিছত লৈ গুচি যাম আৰু। 2000 years later. অকণমান বহাৰ পিছত এফালে আমাৰ মিস্ত্ৰী আহিছে, একদম এতিয়া বনাই দিব ধুনীয়াকৈ ঢোলটো। আমাৰ মেইন মালিক হয়, হাই বলো, আমাৰ ৰেল গেটৰ ওচৰতে আছে সংগীতা বাদ্য ভাণ্ডাৰ, ইয়াতে মই ঢোল চোল বনাওঁ আৰু ধুনীয়াকৈ, দাদাজনে বনাই দিয়ে, তো অলপ পিছত ঢোলটো বনাই হৈ যাব, তাৰপিছত মই লৈ যাম, তো স্কিপ নকৰিব, ভিডিঅ'টো চাই থাকক। তো আমাৰ গৌতম দাই কাম লাগি আছে, এতিয়া আহিছে, ভাত চাত খাই বৰ ধুনীয়াকৈ কৰি দিব এতিয়া ভালকৈ। তো গাইজ, মানে কথাটো এনেকুৱা হ'ল, আজি মানে ঢোলৰ মলুৱাটো শুকোৱা নাই, সেইটো কাৰণে বৰ্তি গাঁঠিব নোৱাৰে, সেইটো মানে কাইলৈ ৰাতিপুৱা আহিবলৈ কৈছে, আজি আমি ধুনীয়াকৈ যাওঁগৈ, এতিয়া কাইলৈ ৰাতিপুৱা আহি যাম, কাইলৈ ৰাতিপুৱা ভিডিঅ'টো কমপ্লিট কৰিম, তো এতিয়া ভিডিঅ'টো এনেকৈ থাকিব, তো বাই বাই, কাইলৈ লগ পাম। 2000 years later. ও গাইজ, মানে কালি ঢোলটো আনিব নোৱাৰিলোঁ, দেখিলেই যে বৰষুণো দিলে, তাৰপিছত মলুৱাটো শুকোৱা নাছিলে, সেইটো কাৰণে বনাব নালাগে বুলিয়ে ক'লোঁ, তাৰপিছত আজি আমি ওলাইছোঁ পিছদিনাখন, মানে এতিয়া আমি ধুনীয়াকৈ ঢোলটো লৈ আহোঁ, এইফালে বাবু আছে আমাৰ, একদম ঘৰৰ পৰা লৈছোঁ, আমি আধা ৰাস্তাতে মনত পৰিছে এই ভিডিঅ'টো কৈ দিছোঁ, ধুনীয়াকৈ গৈ লওঁ, তাৰপিছত দোকানলৈ গৈ পেলাই দেখুৱামগৈ আৰু, ঠিক আছে, ভিডিঅ'টো চাই থাকক। আমি এতিয়া পাওঁ পাওঁ হৈছোঁ আৰু, খতম।
বাই বাই টাটা গুড বাই গয়া গাইজ মানে আজি বৃহস্পতিবার আসলে পাহরি গেছো আজি মানে বর্তমান আমার টাউন বন্ধ থাকে A few moments later. Kore pai goli. Es ami dukan ahi mane dukan ke ghor la aisilu kosile je ghor la ahilu. Etia dollu loisilu lage to amar new dollu. Mane malik boi ase. Aji dukan bondho. Eto kono ghor la aibol gel. ঘর বাকি গিয়ে পেলে দেখুয়া আছে ধুলগুলো মানে ধুনিয়া দিছে ভাল লাগছে তো গাইজ মানে ঘর হতে অকমান দেরি হল এফালে যাবলগা হল তার বাবে ঘর আহি পাওঁতে রাতি হয়ে গেল মই ঢোলবজা ভিডিও মানে ভিডিওটো যেহেতু মই কালি মানে আপলোড করিম কাইলে মই ঢোলটো বজাই শুনাম কেনেকুৱা সাউন্ড পাইছে কি কথা তো মানে যেনেকৈ ভিডিওটো বনাম বুলি ভাবিছিলোঁ তেনেকৈ ঠিক বনোৱা নহ'ল মানে বহুত প্ৰব্লেম হৈ গ'ল দোকানখন প্ৰথম দিনাখন মানে কি হ'ল দেখিলে ঢোলটো আনিব নোৱাৰিলোঁ বৰষুণো দিলে এইফালে মলোৱাটো শুকোৱা নাছিলে ভালকৈ পিছদিনাখনো সেই সৰু কথা আমাৰ টাউন বন্ধ হৈ থকাৰ কাৰণে মানে ঘৰলৈ যাবলগীয়া হ'ল যে দোকান নগৈ আমি ঘৰলৈ যোৱাত মানে তেনেকৈ যেনেকৈ ভিডিঅ'টো বনাম বুলি ভাবিছিলোঁ তেনেকৈ ঠিক বনাব নোৱাৰিলোঁ তাৰ কাৰণে মই দুঃখিত আৰু ভালকৈ বনাম এটা ভিডিঅ' মই ঢোলৰ ওপৰত মই আপোনালোকক যিখিনি কথা কৈছিলোঁ সেইখিনি ওপৰত আকৌ এটা ভিডিঅ' বনাম যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া সকলোৱে লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব আৰু ঢোলৰ চাউণ্ডটোনো কেনেকুৱা মই এই ভিডিঅ'টো পিছত লগাই দিম ধুনীয়াকৈ ভিডিওটো মই ইয়াতে সামৰণি কৰিছোঁ যিসকলে চালে সকলোকে আন্তৰিক ধন্যবাদ জনালোঁ।